অসম আহি পালেহি কৰোণা। কৰিমগঞ্জৰ এজন 52 বছৰীয়া লোকৰ গাত কৰোণাৰ পজিটিভ পোৱা গৈছে আৰু ইতিমধ্যে তেখেতক শিলচৰ মেডিকেল কলেজ হস্পিটেলত ভৰ্তি কৰোৱা হৈছে। আমাৰ হাতত আহি পৰিছে সীমান্ত বাৰ্তা দৰ্শকসকলৰ কাৰণে আমি শিলচৰ মেডিকেল কলেজৰ অধ্যক্ষ মহোদয়ৰ গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছো আপোনালোকৰ একমাত্ৰ সীমান্ত বাৰ্তা দৰ্শকসকললৈ। আজি শুনিছোঁ এটা COVID-19 পজিটিভ পোৱা বিষয়টো সন্দৰ্ভত একচুৱেলি এই পেচেণ্টটো পৰহি দিনা ৰাতি 11 বজাত ভৰ্তি হৈছিল আমাৰ ইয়াতে। হিষ্ট্ৰি অফ ফিভাৰ আৰু মানে কাহ আছিলে। তাৰপিছত তেওঁ ট্ৰেভেল হিষ্ট্ৰি আছিলে দিল্লীৰ পৰা এইলৈকে। তেওঁৰ ল'ৰাটোৱে কোৱা মতে সি তেওঁ নিউ দিল্লী গৈছিলে 5 তাৰিখে ভাই গুৱাহাটী আৰু ষ্টেড ইন এ হোটেল ইন নিউ দিল্লী, ভিজিটেড জামা মছজিদ এণ্ড হেড কণ্টেক্ট উইথ পিপল নিয়াৰ নিজামুদ্দিন আৰু ৰিটাৰ্ণ টু গুৱাহাটী অন 10th March এণ্ড ষ্টেড অন 11th March। হি অলছো ষ্টেড ইন আটগাঁও আৰু এট দি হাউচ অফ সাম্বদি আই কানট মেনশ্যন হিয়াৰ এণ্ড ৰিচ বদৰপুৰ অন 13th March বাই ৰাজধানী এক্সপ্ৰেছ। ৰাজধানী এক্সপ্ৰেছত আহিছিলে, অহাৰ পিছত একম্পেনিড বাই চাম পাৰ্চন। তেওঁ জেনেৰেলি ডায়েবেটিক পাৰ্চন হয় আৰু মানে তেওঁ ল'ৰাই জনোৱা মতে তেওঁ কেঞ্চাৰ ৰোগতো আক্ৰান্ত। গতিকে আমাৰ ইয়াত আমি ৰিকনফাৰ্মেশ্যন টেষ্ট কৰি আমি অলৰেডি কোনে NIV পিনেৰ লগত কণ্টেক্ট কৰিলোঁ। কণ্টেক্ট কৰাৰ পিছত NIV পিনে গ্ৰীণ ছিগনেল দিলে, তাৰপিছত আমি ডিক্লেয়াৰ কৰিছোঁ। বদৰপুৰ তেওঁৰ ঘৰৰ হ'ল শ্ৰীগৌৰী, শ্ৰীগৌৰী এতিয়া ষ্টেবল আছে। কাহ এটা আছে, কাহ এটা আছে, ষ্টেবল আছে, মানে এতিয়া বৰ্তমান ষ্টেবল আছে।